সাংবাদিকৰ কেমেৰাৰ পৰা গা বচাই পলায়নৰ চেষ্টা কৰা এই লোকজনৰ নাম হায়দৰ আলী। সাংবাদিকক চুৰিৰ গোচৰ ৰুজু কৰিবলৈহে থানালৈ অহা বুলি দমভালি মাৰিলে হায়দৰ আলীয়ে। কিন্তু প্ৰকৃততে গোচৰ দিবলৈ নহয়, বৰং আনৰ গোচৰৰ ভিত্তিতহে হাজো আৰক্ষীক গ্ৰেপ্তাৰ কৰি থানালৈ সোঁচৰাই আনিছে হায়দৰক। থানাৰ সন্মুখতে যুৱকক গুলিয়াই মৰাৰ ভাবুকি হায়দৰৰ। অভিযোগ ভুক্তভোগী যুৱক কামৰুলৰ। সাত বছৰ পূৰ্বে স্বাস্থ্য বিভাগত চাকৰি দিয়াৰ প্ৰলোভনেৰে কামৰুল নামৰ এজন যুৱকৰ পৰা 5 লাখ টকা লৈছিল হায়দৰ আলীয়ে। কিন্তু প্ৰতিশ্ৰুতি অনুসাৰে চাকৰি নিদি আত্মগোপন কৰিছিল হায়দৰে। ফোনযোগে যোগাযোগ কৰিলেও ওলোটাই ধমকিহে দিছিল প্ৰবঞ্চকটোৱে। 7 বছৰৰ মূৰত হাজো থানাৰ সন্মুখতে হঠাৎ হায়দৰক দেখা পাই 5 লাখ টকা উভতাই বিচাৰোঁতেই গুলিয়াই মৰাৰ ভাবুকি দিলে কামৰুলক। লগে লগে আৰক্ষীৰ কাষ চাপিল কামৰুল। কামৰুলৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মহাপ্ৰবঞ্চক হায়দৰ আলীক। গ্ৰেপ্তাৰ কৰাৰ লগতে আৰক্ষীয়ে জব্দ কৰিলে হায়দৰৰ বিলাসী বাহনখনো। সেইখন বাহনতে মজুত ৰখা পিষ্টলেৰে কামৰুলক গুলিওৱাৰ ভাবুকি দিছিল হায়দৰে। কিন্তু জব্দ কৰাৰ পাছতো আৰক্ষীয়ে তালাচী নচলালে বাহনখনৰ। আৰু ৰহস্যজনকভাৱে থানা চহৰৰ পৰা এদিন পাছতে উদ্ধাৰ হ'ল হায়দৰৰ এই বিলাসী বাহনখন। বাহনখনত আন বহু আপত্তিজনক নথি পত্ৰ থকাৰো সন্দেহ কৰিছে ভুক্তভোগী যুৱকে। এতিয়া মানে পাছত গম পালোঁ যে এই মাটি তাৰ মানে ভূমাফিয়া, আৰু গুৱাহাটীত যিকোনো সি মানে মাটি দখল কৰে। তাৰপাছত তাক গম পাওঁ মতে আৰু ইয়াৰ মানে সেই মাটিত বহুত মানুহ মানে ইয়াৰ লগত ল'ৰা মৃত্যু বাহিনী হৈছে, মৃত্যু হৈছে এই মানে এই মাটিৰ কেছ কৰি পেলাই। গাড়ীত যিমান ফাইল আছে গোটেই মাটিৰে ফাইল তাৰ। হায়দৰক গ্ৰেপ্তাৰৰ খবৰ পোৱা মাত্ৰকে ধন আত্মসাতৰ বলি হোৱা বহু যুৱকে উত্তাল কৰিলে থানা চৌহদ। বৰক্ষেত্ৰী সমষ্টিৰ মাফিয়া হায়দৰে চাকৰিৰ প্ৰলোভনেৰে লাখে লাখে টকা সৰকাই যাপন কৰিছিল বিলাসী জীৱন। এতিয়া প্ৰশ্ন হয়, কামৰুলৰ দৰে এইসকল ভুক্তভোগীয়ে উভতাই পাবনে হেৰুৱা ধন? নে জব্দ কৰা গাড়ী থানা চহৰৰ পৰাই অন্তৰ্ধান হোৱাৰ দৰেই হাজো আৰক্ষীৰ ৰহস্যজনক ভূমিকাৰ বলি হ'ব এইসকল ভুক্তভোগী যুৱক? হাজোৰ পৰা ধীৰাজ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।